আকৌ এবিধ মহামাৰীৰ কবলত পৰিছে সমগ্র বিশ্ব। পূৰ্বৰ দৰে চীনৰ পৰা বিশ্বজুৰি এইবিধ ৰোগৰ সংক্ৰমণ ঘটিছে। আচহুৱা ভাইৰাছ বিয়পাৰ ফলত নিমিষতে বিকল হৈ পৰিছে শতাধিক লোকৰ শ্বাসতন্ত্ৰ। নিমনিয়াৰ দৰে লক্ষণযুক্ত ৰোগবিধৰ কাৰণেও এই পৰ্যন্ত বিজ্ঞানী উদ্ভাৱন কৰিব পৰা নাই, কিন্তু বতাহতো ভাইৰাছবিধ বিয়পে বুলি অনুমান কৰিছে চিকিৎসা বিজ্ঞানীয়ে। এতেকে আন এক দুৰ্যোগৰ দিশে গতি কৰিছে বিশ্ব। কভিডে জুৰুলা কৰা পৃথিৱীৰ সৈতে অনাগত সময়ত আকৌ এবাৰ সন্মুখীন হ'ব লাগিব সৰ্বনাশী সংকটৰ। মাস্ক পিন্ধিলে প্ৰতিৰোধ নহয় H9N2। চীনৰ পৰাই বিয়পিছে নতুন ভাইৰাছ, মুহূৰ্ততে বিকল কৰে মানুহৰ শ্বাসতন্ত্ৰ। এতিয়া প্ৰাদুৰ্ভাৱ ঘটিলেও চীনত প্ৰায় 3 বছৰৰ পূৰ্বে ধৰা পৰিছিল এবিধ আচহুৱা ভাইৰাছ। প্ৰথমে বিজ্ঞানীয়ে H9N2 হিচাপে নামাকৰণ কৰা বীজাণুবিধে আক্ৰান্ত কৰিছিল মানৱ দেহৰ শ্বাসতন্ত্ৰ। প্ৰথমে চীনৰ এখন চিকিৎসালয়ৰ শিশু চিকিৎসা ৱাৰ্ডত ভাইৰাছবিধ সংক্ৰমিত হৈছিল, কিন্তু পৰৱৰ্তী পৰ্যায়ত ভিন্ন স্থানলৈ বিয়পি পৰে এইবিধ ভাইৰাছ। প্ৰাদুৰ্ভাৱৰ আৰম্ভণিতে বিজ্ঞানীয়ে কথমপি প্ৰতিৰোধ কৰিলেও এতিয়া ভয়ংকৰ ৰূপ ধাৰণ কৰিছে ভাইৰাছবিধে। চীনত বিয়পা বীজাণুবিধৰ সংক্ৰমণৰ ফলত শতাধিক শিশু ৰোগাক্ৰান্ত হৈ পৰিছে। এভিয়ান ইনফ্লুয়েঞ্জা হিচাপে নামাকৰণ কৰা ভাইৰাছবিধৰ ফলত বিকল হৈ পৰিছে শ্বাসতন্ত্ৰ। পৰৱৰ্তী সময়ত এইবিধ বীজাণুৱে নিমনীয়াৰ ৰূপ ধাৰণ কৰিছে। পূৰ্বে বিয়পা বীজাণুৰ সৈতে মিল নাই নতুন ভাইৰাছৰ, বিমান কোঠাটো পৰীক্ষাৰ নিৰ্দেশ। পূৰ্বে বিয়পা বীজাণুৰ সৈতে H9N2ৰ কোনো মিল নাই বুলিও ব্যাখ্যা কৰিছে চীনা চিকিৎসকে, কিন্তু ভয়ংকৰভাৱে দেশখনৰ পৰা আন ৰাষ্ট্ৰলৈও বিয়পিছে এইবিধ বীজাণু। ভাৰততো বৰ্তমান ভাইৰাছবিধৰ সংক্ৰমণৰ আশংকা কৰিছে বিজ্ঞানীয়ে, সেয়ে দিল্লীৰ চিকিৎসালয়ৰ পৰিস্থিতি নিৰীক্ষণ কৰিছে কেন্দ্ৰীয় স্বাস্থ্য বিভাগে। ভাইৰাছবিধৰ সংক্ৰমণৰ ফলত আকৌ ঘূৰি আহিছে মাস্ক ব্যৱহাৰৰ দিন। চিকিৎসকে প্ৰকাশ কৰা অনুসৰি এইবিধ ভাইৰাছ কোনো সাধাৰণ মাস্কে প্ৰতিৰোধ কৰিব নোৱাৰে, কেৱল N95 আৰু N99 মাস্কেহে এইবিধ বীজাণু ৰোধ কৰিব পাৰে, সেয়ে অত্যাধিক সাৱধানতাৰ প্ৰয়োজন হৈছে। তদুপৰি বিমান বন্দৰতো চীনৰ পৰা প্ৰৱেশ কৰা যাত্ৰীৰ বাবে সুকীয়া স্ক্ৰীনিঙৰ ব্যৱস্থা কৰা হৈছে। যিকোনো মুহূৰ্ততে এইবিধ ভাইৰাছৰ কৰাল গ্ৰাসত দেশ বিপদাপন্ন হৈ পৰাৰ আশংকাও ঘনীভূত হৈছে। বৰ্তমান আন দেশো পেপুৱা লাগিছে H9N2ৰ আশংকাত। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা ইনী।